কপিলিনৰ বাঢ়নি পানীত ছিগিল কামপুৰ পটিয়াপৰ মথাউৰি ভগ্ন মথাউৰিৰে সুৰাসুৰে সোমাইছে পানী পুনৰ বানৰ কবলত পৰাৰ সম্ভাৱনা কামপুৰৰ বিস্তীৰ্ণ অঞ্চল আৰু এতিয়া নৈপৰীয়া ৰাজ্যৰ মাজত সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতি আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব পুষ্পেন্দ্ৰ বৰাই অঁ নিশ্চিতভাৱে এই মুহূৰ্তত চাওক যে কপিলি নদীৰ যি ভয়াৱহ বান আৰু সেই ভয়াৱহ বানৰ পাছত দেখিবলৈ পোৱা গৈছে যে কামপুৰৰ যি কপিলি নদীৰ মথাউৰি এই মুহূৰ্তত পটীয়া বমৰ মথাউৰি ইতিমধ্যে ভাঙি লৈ যোৱা পৰিলক্ষিত হৈছে যি দুদিন ধৰি যি নেৰানেপেৰা বৰষুণ আৰু এই নেৰানেপেৰা বৰষুণৰ ফলত দেখিবলৈ পোৱা গৈছিল যে কপিলি আৰু বৰপানী নদীৰ যি জলস্তৰ ইতিমধ্যে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছিল আৰু যদি চাই তেতিয়াহ'লে ক'ব লাগিব যে কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ যিসমূহ গেট এৰি দিছিল আৰু তাৰ পাছতে যদি চাই তেতিয়াহ'লে ক'ব লাগিব যে খাংডঙৰ যিসমূহ বান্ধ আছিল সেই বান্ধৰ গেট এৰি দিয়া হৈছিল আৰু তাৰ পাছৰ পৰিৱেশ যদি চাই এই মুহূৰ্তত কপিলিৰ যি জলস্তৰ বৃদ্ধি পাইছে আৰু সেই জলস্তৰ বৃদ্ধি পোৱাৰ ফলতে দেখিবলৈ পোৱা গৈছে কামপুৰ পটীয়া পামৰ যি কপিলি নদীৰ মথাউৰি সেই মথাউৰি কিন্তু এই মুহূৰ্তত ভাঙি হুৰা হুৰা পানী সোমোৱা পৰিলক্ষিত হৈছে মই সামগ্ৰিক পৰিৱেশ মোৰ সতীৰ্থ সাংবাদিকক দেখাবলৈ অনুৰোধ জনাইছোঁ যে কপিলি নদীৰ যি পটীয়া পামৰ মথাউৰি এই মথাউৰিটো বিগত বৰ্ষতো কিন্তু ভাঙি সমগ্ৰ কামপুৰ অঞ্চল কিন্তু প্লাৱিত হৈছিল আৰু এইবেলিও তাৰ বেতি কম হোৱা নাই স্থানীয় লোকসকলে আছে মই কথা পাতিবলৈ চেষ্টা কৰিম এই মথাউৰিটো বিগত বৰ্ষটো কিন্তু ভাঙিছিল যিহেতু দুহেজাৰ বাইছ বৰ্ষত এটা ভয়াৱহ বান্ধ পৰিস্থিতিয়ে কামপুৰক জুৰুলা কৰিছিল কিন্তু পুনৰবাৰ দুহেজাৰ চৌবিছত বান্ধ আহিছে কি ক'ব এই মুহূৰ্তত এই মথাউৰিটো মানে এনেকুৱা এটা হৈছে যে আমাৰ কাৰণে বিভীষিতা নিচিনা হৈছে বিভীষিকা মানে কি প্ৰতি বছৰে বান্ধ আহিব পপিলি অলপ বাঢ়িব মথাউৰিটো কি কাৰণে নাজানো আৰু কাৰ দুখৰ কাৰণে কিহৰ কাৰণে আমি গম নাপাওঁ কিন্তু এই পাৰ্টিকুলাৰ তিনি চাৰি ঠাইমান আছে তাত ভাঙিবই গতিকে আমি চৰকাৰক এটাই আহ্বান জনাওঁ যে যিটো কাম কৰে দীৰ্ঘম্যাদিকে কৰিব লাগে এই খন্তেকীয়াৰ কাৰণে কিবা এটা জাপি জুপি দিব আকৌ কাইলৈ ভাঙি যাব গোটেই দুৰ্ভোগখিনি গাঁৱৰ ৰাইজে ভুগিব লাগে যিহেতু দুহেজাৰ বাইছ বৰ্ষত যিটো বান্ধ আহিছিল তাৰ পাছত কিন্তু মথাউৰিসমূহ কিন্তু মেৰামতি কৰা হৈছিল মানে স্থায়ীভাৱে কৰা নাছিল ন স্থায়ীভাৱে বুলি ক'ব নোৱাৰোঁ সেইটো কৰ্তৃপক্ষই জানিব কিন্তু মেৰামতি কৰা বুলি আমি জানো কিন্তু কি মেৰামতি হৈছে সেইটো আমি ভালকৈ নাজানো দেখিছোঁ মথাউৰি এটা আছে কিন্তু এনেকৈ যে অকণমান পানী এটা আহিলে যে এনেকৈ ভাঙি উৰাই নিব সেইটো কিন্তু আমাৰ বোধগব্য নহয় হয় নিশ্চয়কৈ আৰু এজন আছে মই কথা পাতিবলৈ চেষ্টা কৰিম সাগৰীয় যিটো ঘূৰ্ণী বতাহ আৰু ধাৰাসাৰ বৰষুণ তাৰ ফলত জলস্তৰ বৃদ্ধি পাইছিল কপিলিকে কয় বা বৰপানীকে কয় কিন্তু এই মুহূৰ্তত কপিলি নদীৰ যি বাহনী পানী এই মুহূৰ্তত কিন্তু আপোনালোকৰ যিটো মথাউৰি ভাঙি লৈ গ'ল কি ক'ব এইখিনি জেগাতো ভাঙিব প্ৰত্যেক বছৰে ভাঙি আছে কিন্তু এইবাৰ ভাঙিবলগীয়া নাছিলে কেনেকৈ ভাঙিছে একো আইডিয়া পোৱা নাই প্ৰত্যেক বছৰ মোৰ ঘৰৰ পিছৰেই ভাঙে আৰু মোৰ বহুত ক্ষতি হয় এই বস্তুটো লৈ পেলাই মই বহুতবাৰ কৈ আছোঁ নিউজতো কৈছোঁ কিন্তু ইয়াত যেনেকৈ কওঁ তেনেকুৱা কাম হৈছে নাই হয় এইটোতো মই ইমান ক'ব নোৱাৰোঁ কিন্তু বস্তুটো প্ৰত্যেকবাৰ এইখিনিতে ভাঙে আৰু অন্য জেগাত ভাঙা আগৰ আগ মুহূৰ্ততে এই জেগাডোখৰত ভাঙে সেইকাৰণে প্ৰত্যেকবাৰ মই এটাই কওঁ এই জেগাডোখৰত বেছি উন্নত কৰি মাথাইটো মাৰিব লাগে যিটো বাঁহ মথাউৰি ভাঙিছে ইয়াৰ পৰা কি কি ক্ষতিগ্ৰস্ত হয় কিমানখন ঘৰ প্লাৱিত হয় মোৰ বৰ্তমান কবলৈ মানে উপায়ে নাই গোটেই ঘৰখনে ক্ষতি হয় গাওঁখনতো ক্ষতি হয়েই বেছিকৈ বেছি মোৰ ক্ষতি হয় সোধটো কমপ্লিট মোৰ ৰাস্তাত কয়